নমস্কার মই দলি উত্তৰ প্ৰদেশত আজি অনুষ্ঠিত হৈছে প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হোৱা 58টা সমষ্টিত 53টাতে আছে বিজেপি বিধায়ক কিন্তু পশ্চিম উত্তৰ প্ৰদেশৰ নিৰ্বাচনী প্ৰেক্ষাপট এবাৰ ফুকিয়া মূলতঃ তিনিটা কাৰণত পশ্চিম উত্তৰ প্ৰদেশত বিজেপি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে কৃষক আন্দোলনৰ ফলত বিজেপিৰ মূল ভোট বেংক হিচাপে বিবেচিত হৈ অহা জাত সম্প্ৰদায় বিজেপিৰ ওপৰত ক্ষোভিত বিভাজিত মুছলমান সমাজ এবাৰ বিজেপিৰ বিৰুদ্ধে একত্ৰিত আৰু তাৰ লগত আছে লক্ষীমপুৰ খেৰ কৃষক হত্যাৰ ঘটনা কিন্তু ভোট গ্ৰহণ অনুষ্ঠিত হৈ থকাৰ দিনটোত ওলাই পৰিল বিজেপি চৰকাৰৰ কৃষক বিৰোধী আন এক ষড়যন্ত্ৰ কৃষক হত্যাৰ মূল অভিযুক্ত কেন্দ্ৰীয় মন্ত্ৰীৰ পুত্ৰই ভোট গ্ৰহণ অনুষ্ঠিত হৈ থকাৰ দিনটোত লাভ কৰিলে জামিন যাৰ বাবে আকৌ এবাৰ উত্তাল হৈ পৰিছে উত্তৰ প্ৰদেশৰ ৰাজনীতি লক্ষীমপুৰৰ খেৰিত আদিৰ পৰা অন্তলৈ কি ঘটিল চাওঁ আহক আজিৰ পলিটিক্স আপডেট যেন ভোট গ্ৰহণ অনুষ্ঠিত হোৱালৈহে বাট চাই থকা হৈছিল ভোট গ্ৰহণ আধা সমাপ্ত হোৱাৰ লগে লগে জামিন লাভ কৰিলে কৃষকৰ গাৰ ওপৰৰে গাড়ী চলোৱা কেন্দ্ৰীয় মন্ত্ৰীৰ পুত্ৰই ঘটনাটো ঘটিছিল 2021 চনৰ 3 অক্টোবৰত সেইদিনা উত্তৰ প্ৰদেশৰ লক্ষীমপুৰ জিলাৰ খেৰী অঞ্চলত কৃষকসকলে 3 কলা কৃষি আইন প্ৰত্যাহাৰৰ দাবীত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী কেশৱ প্ৰসাদ মৌৰ্যই সেইদিনা লক্ষীমপুৰত এক আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰে লগত আছিল কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰ আধাৰশিলা স্থাপন কৰি উভতাৰ পথত কৃষক আন্দোলনৰ বাবে তেওঁ যাত্ৰা পথত ব্যাঘাত জন্মে তাৰ পাছত দুপৰীয়া এখন SUV বাহনত সেই পথত প্ৰৱেশ ঘটে কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশিষ মিশ্ৰ তাৰ পাছত কি ঘটিল সেয়া চাই লওক এই ভিডিঅ'ত ঘটনাত 4 জনকৈ কৃষকসহ মুঠ 8 জন লোকৰ মৃত্যু হয় প্ৰথম অৱস্থাত উত্তৰ প্ৰদেশ আৰক্ষীয়ে মন্ত্ৰীপুত্ৰ আশিষ মিশ্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰিছিল কিন্তু পাছত ন্যায়ালয়ৰ নিৰীক্ষণত গঠন হোৱা SIT-য়ে কৃষক হত্যাৰ গোচৰত কেন্দ্ৰীয় মন্ত্ৰীপুত্ৰ আশিষ মিশ্ৰক মূল অভিযুক্ত হিচাপে চিহ্নিত কৰে SIT-য়ে লক্ষীমপুৰ খেৰীৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ ওচৰত দাখিল কৰা প্ৰতিবেদনত উল্লেখ কৰে যে এই ঘটনা পূৰ্বপৰিকল্পিত আছিল সুপৰিকল্পিতভাৱে তেওঁ কৃষকৰ গাৰ ওপৰেৰে গাড়ী চলাইছিল যাৰ বাবে কেইবাজনো লোকৰ মৃত্যু হয় 4 জন কৃষকক হত্যা কৰা গাড়ীখন আছিল কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ গাড়ীত আছিল তেওঁৰ পুত্ৰ আশিষ মিশ্ৰ SIT-য়ে অভিযুক্তৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 307 আৰু 326 ধাৰা আৰু আৰ্মছ এক্টৰ অধীনত গোচৰ ৰুজু কৰিবলৈ পৰামৰ্শ দিয়ে মন্ত্ৰীপুত্ৰৰ এই কুকীৰ্তিৰ পাছত সৰ্বত্ৰ উত্থাপন হৈছিল কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ পদত্যাগৰ দাবী কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্ত্ৰী হোৱাত তেওঁ সন্মানীয় স্থানে লাভ কৰি থাকিল মন্ত্ৰীপুত্ৰ ইমান দিনে কাৰাগাৰত বন্দী হৈ আছিল যেন 10 ফেব্ৰুৱাৰী দিনটোলৈহে বাট চাই থকা হৈছে কাৰণ আজি ভোটগ্ৰহণ হোৱা উত্তৰ প্ৰদেশৰ পশ্চিম অঞ্চলত মূলতঃ কৃষক আন্দোলনৰ প্ৰভাৱ আছে সেই অঞ্চলত ভোটগ্ৰহণ সামৰণিৰ দিশে আগবঢ়াৰ সময়তে পৰিকল্পিত হত্যাৰ অভিযোগত বন্দী হৈ থকা মন্ত্ৰীপুত্ৰই জামিন লাভ কৰিলে জামিন আবেদনৰ শুনানিৰ সময়ত কোৱা হ'ল যে আশিষ মিশ্ৰৰ নিৰ্দেশতে গাড়ীখনৰ চালকে কৃষকক খুন্দিওৱাৰ কোনো প্ৰমাণ নাই এনেকৈয়ে মুকলি আকাশৰ তললৈ ওলাই আহিল কৃষক হত্যাত অভিযুক্ত মন্ত্ৰীপুত্ৰ এই ঘটনাই এতিয়া আকৌ এবাৰ উত্তাল কৰিছে উত্তৰ প্ৰদেশৰ ৰাজনীতি ইয়াৰ প্ৰভাৱ নিৰ্বাচনত কেনেদৰে পৰে সেয়া নিশ্চয় লক্ষণীয় বিষয় হ'ব